পুলিশ আর বিবাহ নাকি পুলিশে ইমান বিবাহ দিয়ে দিয়া ভাল লাগে নি আর এটা নিজ লাস আছে ইমান দম দবা কথা কইছিল যে আপনি এ দিও পুলিশ ইয়া নিবি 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 পুলিশ আর বিবাহ নাকি পুলিশে ইমান বিবাহ দিয়ে দিয়া ভাল লাগে নি ইমান দম দবা কথা কৈছিল যে আপনি এ দিও রাজাবাড়ি আর ভাগত কাজ চলি আছে দেখি মানে মানুষ লগাই থাকি আমি সহযোগে কইছিল আমি আর আহিম তার ঘর তালাশি করবো ভাইকন বৰুৱা আর ছাগলী দুজনে ড্রাগস হেৰি কৰিছিল মোক এনে ইয়াত ধৰি পিনে মই এনে ফচি গৈছিলো খায় নে বিক্ৰী কৰে আরে দাদা মোক কলে এৰি দিবলে তো মই ইয়াত আহিলো তো এটি দুইটা কিবা ফোনত কথা পাতিলে আর গোল মই রাস্তাত রখি আছিল তাহেতি লগত যোৱা নাই ন তারপর মানুষকিটা চাই পলাই দিলে মানে মোক আজি পুৱা প্ৰায় 8:30 বজাত আমার যেটো আমার রাজাবাড়ি অলক ফটোত দুজনমান অচিনাকি লড়াই আমার গাঁৱৰ এজন লড়ার পৰা ড্রাগস কিনিব আহিছো বুলি তেওঁলোকে আমাক অবগত কৰিছে দুজন লড়াই আহিছিলে কিন্তু বাকি দুজন আছিলে তিনজন আছিলে মুঠতে দুজন পলালে আর এজন লড়া বাইকখন থকাৰ কাৰণে তেখেত ওলাব নোৱাৰিলে গতিকে তেখেতকে ধৰি এতিয়া সোধপোছ কৰাত আমি এইখিনি জানিছো যে আমাৰ গাঁৱৰে ভাইকন বুলি কয় যিজন তেখেতৰ হাতৰ পৰা তেওঁলোকে ড্রাগস নিব আহিছিল সাগৰ বুলি কৈছে যিজন আহিছিলে সাগৰ পলালে আৰু ভাইকন আমাৰ গাঁৱৰ যিজন সেইজন পলালে আৰু বাকি এখেতৰ নামটো মই নুসুধিলোঁ তেখেত আমাৰ এতিয়া আমি পুলিচৰ হাতত গদাই দিয়া হৈছে পুলিচে এতিয়া কৈছে যিকোনো আমাৰ গাঁৱৰ যি দুজন ল'ৰাৰ নাম কৈছে তেখেতসকলক আমি থানালৈ মাতি থৈ গৈছে তাৰপিছত তেওঁলোকে সোধপোছ কৰিহে কি সিদ্ধান্ত লৈ কৰিব ড্ৰাগছ পাবলৈ আমি যিহেতু সক্ষম নহ'লোঁ তেখেত যিজনক ধৰা হ'ল তেখেতেহে কৈছে যে ভাইকনৰ পৰা আমি কিনিবলৈ আহিছোঁ আপোনালোকে কি বিচাৰে আমি বিচাৰোঁ কি আমি বৰ্তমান যি দুজন আমাৰ গাঁৱৰ ল'ৰাৰ নাম আমি জানিছোঁ সেইকেইজনক আমি ভাবিছোঁ যে তেখেতক আৰক্ষীয়ে ধৰক আৰু ধৰিলে উচিত তদন্ত কৰি আমাৰ গাঁওখন যাতে আমাৰ ড্ৰাগছৰ পৰা নিৰ্মূল কৰিব পাৰোঁ এয়াই আমি বিচাৰিম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ